নমস্কাৰ প্ৰিয়দৰ্শক পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খান জেলত আছে কিয় 2018 চনত তেওঁ প্ৰধানমন্ত্ৰী হৈ থাকোঁতে ক্ৰাউন প্ৰিন্স অফ সৌদি আৰৱিয়া মোহাম্মদ বিন সলমানৰ পৰা এটা অতি দামী পুৰস্কাৰ পাইছিলে গিফ্ট পাইছিলে উপহাৰ পাইছিলে সেইটো হৈছে এটা গ্ৰাফ ঘড়ী ৰিচৱাচ এটা গ্ৰাফ কোম্পানী হৈছে ছুইজাৰলেণ্ডৰ এটা কোম্পানী ঘড়ী নিৰ্মাণ কোম্পানী আৰু বিশ্বৰ অন্যতম দামী ঘড়ীবোৰে প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰে গতিকে হলি কাবা এডিশ্যনৰ এটা স্পেচিয়েল গ্ৰাফ ৱাচ ক্ৰাউন প্ৰিন্সৰ পৰা ইমৰান খানে লাভ কৰিছিল কিন্তু সেই ঘড়ীটো তেওঁ ডুবাইতে অকশ্যন কৰি বহু টকা লাভ কৰিছিল বহু টকা তেওঁ লৈছিলে আৰু এই কামটোৰ কাৰণেই পাকিস্তানত তেওঁ দোষী সাব্যস্ত হৈছে তেওঁক দোষী সাব্যস্ত কৰা হৈছে আৰু তেওঁক 3 বছৰৰ জেল দিয়া হৈছে আৰু পাকিস্তানী ৰুপিজ 1 লাখ টকাৰ তেওঁক ফাইন ভৰোৱা হৈছে কালি অৰ্থাৎ আগষ্টৰ 5 তাৰিখে এডিশ্যনেল ছেশ্যন জাজ হুমায়ুন দিলৱাৰে ইছলামাবাদৰ এডিশ্যনেল ছেশ্যন জাজ হুমায়ুন দিলৱাৰে তেওঁক দোষী সাব্যস্ত কৰিছে তেওঁক এৰেষ্ট কৰা হৈছে মন কৰিব যথেষ্ট তাৎক্ষণিকভাৱে ঘটনাবোৰ হৈছে ভাৰ্ডিক্ট দিছিলে আগষ্টৰ 5 তাৰিখে দুপৰীয়া 12:30 বজাত 12:30 আৰু তেওঁক এৰেষ্ট কৰা হৈছে তাৰ পৰা প্ৰায় 25 মিনিটৰ পিছত 12:50 বজাত তেওঁক এৰেষ্ট কৰা হৈছে গতিকে তাৎক্ষণিকভাৱে তেওঁক এৰেষ্ট কৰা হৈছে আৰু এৰেষ্ট কৰাৰ পিছত যিধৰণে ভাৰতত আছে দোষী সাব্যস্ত হ'লে 2 বছৰৰ যদি শাস্তি পায় তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰে যিটো ৰাহুল গান্ধীৰ ক্ষেত্ৰত যি ঘটিছিলে সেই অনুৰূপ ধৰণে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীকো বেন কৰা হৈছে নিষিদ্ধ কৰা হৈছে নিৰ্বাচনী প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰাৰ পৰা আৰু সেয়াই যদি হয় অনাগত যি নৱেম্বৰ মাহত পাকিস্তানত নিৰ্বাচন আছে সাধাৰণ নিৰ্বাচন সেই নিৰ্বাচনত ইমৰান খানে অংশগ্ৰহণ কৰিব নোৱাৰিব আৰু তাৰ সমান্তৰালকৈ তেওঁৰ যিটো ৰাজনৈতিক দল যিটো ৰাজনৈতিক দলে 2018 চনত পাকিস্তানত চৰকাৰ গঠন কৰিছিলে পাকিস্তান তেহৰিকে ইনচাফ সেই দলটোৰ তেওঁৰ যি মুৰব্বী সেই মুৰব্বীৰ পদটো হেৰুৱাব লাগিব প্ৰিয় দৰ্শক এয়া হৈছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীজনৰ সবিশেষ যি ঘটনা আগষ্টৰ 5 তাৰিখে ঘটিলে কিন্তু তেওঁ কৰিছিল কি তেওঁৰ যি টোচাখানা ৰেফাৰেঞ্চ কেছৰ কথাই আহি আছে সংবাদ শিৰোনাম দখল কৰিছে এই টোচাখানা ৰেফাৰেঞ্চ কেছটো কি বিগত সময়ত আমি সেই সন্দৰ্ভত আলোচনা কৰিছিলোঁ আৰু এতিয়াও যিহেতু প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী অসমৰ পাকিস্তান ক্ৰিকেট দলৰ অধিনায়ক আৰু তেওঁৰ নেতৃত্বত 1992 চনত পাকিস্তানে ক্ৰিকেট ৱৰ্ল্ড কাপৰ সোৱাদ পাবলৈ সক্ষম হৈছিলে তেওঁ বৰ্তমান জেলত আৰু তেওঁ জেলত যোৱাৰ কাৰণটো হৈছে টোচাখানা ৰেফাৰেঞ্চ কেছ যিটো কেছত তেওঁ দোষী সাব্যস্ত হৈছে আৰু মন কৰিব পাকিস্তান ইলেকশ্যন কমিশ্যন অফ পাকিস্তান যথেষ্ট পাৱাৰফুল ইলেকশ্যন কমিশ্যন অফ পাকিস্তানে তেওঁক পূৰ্বতে দোষী সাব্যস্ত কৰিছিলে এই গোচৰত আৰু ইলেকশ্যন কমিশ্যন অফ পাকিস্তানে তেওঁক নিষিদ্ধ ইতিমধ্যে কৰিয়েই সমগ্ৰ বিষয়টো কোৰ্টৰ মজিয়ালৈ লৈ গৈছিলে ফৌজদাৰী কেছ ৰুজু কৰিছিল পাকিস্তান ইলেকশ্যন কমিশ্যন অফ পাকিস্তানে ফৌজদাৰী কেছ ৰুজু কৰাৰ পিছত তেওঁক পূৰ্বতেও দোষী সাব্যস্ত কৰা হৈছিল তেওঁক এৰেষ্ট কৰিবলৈ লাহোৰৰ তেওঁ ঘৰলৈ পুলিচ আহিছিলে তেওঁক এৰেষ্ট কৰা হৈছিল কিন্তু সেই সময়ত ইছলামাবাদ হাইকোৰ্টে তেওঁৰ যি গ্ৰেপ্তাৰ কৰাৰ বা তেওঁক দোষী সাব্যস্ত হোৱাৰ যি নিৰ্দেশ সেই নিৰ্দেশত স্থগিতাদেশ জাৰি কৰিছিল আৰু পুনৰ কেছটোক ৰিলুক কৰিবলৈ নিৰ্দেশ দিছিলে ইছলামাবাদৰ ডিচিশ্যন ছেশ্যন জাজে ইছলামাবাদ হাইকোৰ্টৰ নিৰ্দেশত পুনৰ কেছটো ৰিলুক কৰি এইবাৰ কিন্তু সঠিককৈ দোষী সাব্যস্ত কৰা পৰিলক্ষিত হৈছে এতিয়া গোচৰটো কি সেই বিষয়ে আহোঁ টোচাখানা ৰেফাৰেঞ্চ কেছৰ বিষয়ে আমি কৈ আছিলোঁ তেওঁ টোচাখানাক বা পাকিস্তান চৰকাৰক নজনোৱাকৈ বা পাকিস্তানৰ সেই বিশেষ বিভাগক নজনোৱাকৈ ঘড়ী কাফলিং পেন আৰু আঙুঠি বিক্ৰী কৰিছিল ঘড়ী মানে বৃহৎ বৃহৎ মূল্যৰ ঘড়ী 3-4টা ৰোলেক্স ৱাচ গ্ৰাফ ৱাচ কাফলিং পেন ৰিং আদি তেওঁ বিক্ৰী কৰিছিল সেই ঘড়ীকেইটাৰ যিটো ঘড়ীৰ কথা কোৱা হৈছে মোহাম্মদ বিন চলমানে তেওঁক দিছিলে সেই ঘড়ীটোৰ মূল্যই পাকিস্তানী ৰুপিজত 8.5 কৰোৰ ইয়াক যদি 3ৰে ডিভাইড কৰি দিয়ে অৰ্থাৎ ভাৰতীয় মূল্যত প্ৰায় 3 কোটি টকা সেই ঘড়ীটো তেওঁ অকশ্যন দি বিক্ৰী কৰি আছিল আৰু সেই পইচাটো তেওঁ নিজেই হস্তগত কৰিছিলে যিটোকেইটা কাফলিঙৰ কথা কোৱা হৈছে সেই কাফলিংকেইটাৰ মূল্য হৈছে 56 লাখ যিটো পেনৰ কথা কোৱা হৈছে পেনটোৰ মূল্য 15 লাখ আৰু এটা ৰিঙো আছে গতিকে এইকেইটা তেওঁ উপহাৰ হিচাপে পাইছিলে আৰু এইকেইটা বস্তু এইকেইটা সামগ্ৰী উপহাৰ হিচাপে পোৱাৰ পিছত নিয়মটো হ'ল টোচাখানা হৈছে এনে এক ব্যৱস্থা টোচাখানা এটা পাৰ্চিয়ান ৱৰ্ড ইয়াৰ শব্দ অৰ্থ হৈছে লুজলি যদি ইয়াক অসমীয়া ট্ৰেঞ্চলেট কৰিবলৈ যোৱা যায় এক প্ৰকাৰৰ ভঁৰাল ইণ্ডিয়াতো টোচাখানা আছে পাকিস্তানৰ টোচাখানাত কোনোবা যদি চৰকাৰী ব্যক্তিয়ে সেয়া উচ্চপদস্থ বিষয়াই হওক মন্ত্ৰীয়ে হওক যদি কিবা গিফ্ট পায় সেই গিফ্ট টোচাখানাত জমা দিব লাগে টোচাখানাত ভেলুৱেশ্যন হয় ভেলুৱেশ্যন হোৱাৰ পিছত যিমান ভেলুৱেশ্যন হ'ল যিমান মূল্যায়ন কৰা হ'ল সেই গিফ্টটোৰ তাৰ 20% দি গিফ্টটো নিজৰ কৰি ল'ব পাৰে উদাহৰণস্বৰূপে যদি কোনোবাই প্ৰধানমন্ত্ৰীগৰাকীয়ে কিবা এটা গিফ্ট পালে ভেলুৱেশ্যন হ'ল 100 টকাৰ 20 টকা দি সেই 100 টকাৰ বস্তুটো তেওঁ নিজলৈ কৰি ল'ব পাৰে বিগত সময়ত বহু ৰাষ্ট্ৰপ্ৰধানে তেনেধৰণৰ কামবোৰ কৰিছে কিন্তু ইমৰান খানে টোচাখানাক অৱগত নকৰোৱাকৈ এইবোৰ সামগ্ৰী নিজৰ লগত ৰাখিলে আৰু সমান্তৰালকৈ বিক্ৰীও কৰিলে তেওঁ যেতিয়া ধৰা কেনেকৈ পৰিলে প্ৰিয় দৰ্শক সেইটো খুব ইণ্টাৰেষ্টিং
দুজন ব্যক্তিয়ে বিক্ৰী কৰিছিল ইমরান খানে সেই গ্ৰেফ ঘড়িটো সেই ঘড়িটো সেইজন ব্যক্তিয়ে পিন্ধি আছিলে আৰু পিন্ধিয়ে তেওঁ সাক্ষাৎ কৰিবলৈ গৈছিলে মহম্মদ বিন চলমানক আৰু মহম্মদ বিন চলমানে যেতিয়া দেখিলে এই ঘড়িটোতো মই পাকিস্তানৰ প্ৰধানমন্ত্ৰীক দিছিলোঁ আপোনাৰ হাতলৈ কেনেকৈ আহিলে তেতিয়া তেওঁ ক'লে যিজনে সেই ঘড়িটো ক্ৰয় কৰিছিলে মহম্মদ বিন চলমানক যিজনে অৰিজিনেলি সেই উপহাৰটো পাকিস্তানৰ প্ৰধানমন্ত্ৰীগৰাকীক সেই সময়ৰ প্ৰধানমন্ত্ৰীগৰাকীক দিছিলে যে মই এনেকৈ ইমৰান খানৰ পৰা ঘড়িটো কিনিছোঁ তাৰপিছতে সেই গোটেই প্ৰক্ৰিয়াটোৱে সংবাদ শিৰোনাম দখল কৰিলে ডুবাইত তাৰপিছত সেই ঘটনা আহি পাকিস্তান পালেহি আৰু পাকিস্তানত ইমৰান খানৰ যিসকলে বিৰোধিতা কৰিছিল ইমৰান খানক যিসকলে ৰাজনৈতিকভাৱে বিৰোধিতা কৰিছিল তেওঁলোকে এটা এমও পালে তেওঁলোকে এটা সুবিধা পালে সুযোগ পালে ইমৰান খানৰ বিৰুদ্ধে আইনী প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ আৰু তাৰ পৰা গোটেই প্ৰক্ৰিয়াটো আৰম্ভ হ'ল প্ৰথমতে ইলেকশ্যন কমিশ্যনৰ পাকিস্তানত গোচৰ চলিলে তাৰপিছত গোটেই বিষয়টো পাকিস্তানৰ লিগেল ছিষ্টেমলৈ গুচি গ'ল এতিয়া কওঁ ভাৰতবৰ্ষত ব্যৱস্থাটো কি ভাৰতবৰ্ষত এনেধৰণে অনুৰূপ ধৰণে টোচাখানা আছে আৰু টোচাখানাটো কণ্ট্ৰল হয় মিনিষ্ট্ৰি অফ এক্সটাৰ্ণেল এফেয়াৰ্ছৰ যোগেদি আৰু ভেলুৱেশ্যন কৰা হয় কাষ্টম অফিচাৰ এগৰাকীয়ে ভেলুৱেশ্যন কৰে ভাৰতবৰ্ষত এখন আইনো প্ৰণয়ন কৰি থোৱা আছে 1978 চনতে সেই আইনখন প্ৰণয়ন কৰা হৈছিল সেই নিয়ম প্ৰণয়ন কৰা হৈছিল আৰু সেই নিয়ম সময় টাইম টু টাইম বিভিন্ন সময়ত এমেণ্ড কৰি থকা হয় সংশোধনী ঘটাই থকা হয় 1978 চনতে ভাৰতবৰ্ষত ফৰেইন কণ্ট্ৰিবিউশ্যন ৰুলছ 2012 ফৰেইন কণ্ট্ৰিবিউশ্যন ৰুল 2012 হৈছে শেহতীয়া এমেণ্ডমেণ্ট 78 চনৰ পৰা সেই নিয়ম চলি আহিছে গতিকে কোনোবা যদি শীৰ্ষ পৰ্যায়ৰ বিষয়াই নিজৰ কেপাচিটিত বা প্ৰধানমন্ত্ৰী বা আন মন্ত্ৰী নিজৰ কেপাচিটিত কিবা উপহাৰ পায় বিদেশী ৰাষ্ট্ৰৰ পৰা সেই উপহাৰ টোচাখানাত জমা দিব লাগে সেই উপহাৰৰ মূল্যায়ন কৰা হয় কাষ্টমে মূল্যায়ন কৰে আৰু যদিহে সেই মূল্যায়ন কৰাৰ পিছত উপহাৰৰ মূল্য 5,000 টকা 5,000 কম হয় যিজনে সেই উপহাৰ লাভ কৰিছে ৰিচিপিয়েণ্টজনে সেই উপহাৰ লৈ যাব পাৰে আৰু যদি 5,000 টকাৰ বেছি হয় সেই উপহাৰ টোচাখানাত থৈ দিয়া হয় বা সেই অতিৰিক্ত মূল্যটো প্ৰদান কৰি সেই উপহাৰ লৈ যাব পাৰে অৰ্থাৎ এটা উপহাৰৰ যদি মূল্য 10,000 টকা তেওঁ 5,000 টকা প্ৰদান কৰি সেই উপহাৰটো লৈ যাব পাৰে অতি সম্প্ৰতি হলকৈ যদি মূল্যৱান কি ভাৰতৰ কোনোবা মন্ত্ৰীয়ে বা ৰাষ্ট্ৰপ্ৰধানে পাইছে মনত পৰে আমাৰ সুষমা স্বৰাজ প্ৰয়াত সুষমা স্বৰাজে জৰ্ডানৰ ক্ৰাউন প্ৰিন্সৰ পৰা এটা জুৱেলাৰী ছেট পাইছিল চিলভাৰ জুৱেলাৰী ছেট পাইছিলে ডায়মণ্ড এম্বেডেড সেইটোৰ মূল্যায়ন তেতিয়া কৰা হৈছিল 6.7 কৰোৰ সুষমা স্বৰাজে সেইটো গ্ৰহণ কৰা নাছিলে সেইটো এতিয়াও টোচাখানাত পৰি আছে অনুৰূপ ধৰণে ভাৰতীয় বিদেশী ৰাষ্ট্ৰৰ ৰাষ্ট্ৰপ্ৰধানক গিফ্ট দি অতি সম্প্ৰতি যেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আমেৰিকালৈ গৈছিলে আমেৰিকাৰ ৰাষ্ট্ৰপতি আৰু ফাৰ্ষ্ট লেডি জো বাইডেন আৰু লেডি বাইডেনক উপহাৰ দিছিলে এটা হীৰাৰ আঙুঠি দিছিলে 7.5 কেৰেটৰ এটা হীৰাৰ আঙুঠি দিছিলে আৰু তেওঁলোকৰ সন্তানলৈও বিভিন্ন ধৰণৰ উপহাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে লৈ গৈছিলে অনুৰূপ ধৰণে ভাৰতৰ ৰাষ্ট্ৰপ্ৰধানসমূহকো বিদেশী তেনেধৰণৰ গিফ্ট দিয়া হয় কিন্তু সেই গাড়ী চাৰি গিফ্ট দিয়াৰ পাকিস্তানৰ ৰাষ্ট্ৰপ্ৰধানসমূহে বিভিন্ন সময়ত গাড়ীৰ পৰা আৰম্ভ কৰি বহু দামী গিফ্ট লোৱা পৰিলক্ষিত হৈছে কিন্তু গাড়ীৰ কথা ক'বলৈ গ'লে ভাৰতৰ প্ৰধানমন্ত্ৰী যদি গাড়ী গিফ্ট লোৱাৰ যদি উদাহৰণ আছে সেয়া আছে ৰাজীৱ গান্ধী আমাৰ মনত পৰে 1968 চনত তেওঁক জৰ্ডানৰ ক্ৰাউন প্ৰিন্সে তেনেধৰণৰ গাড়ী গিফ্ট কৰিছিল তেওঁ সেই গিফ্টখিনি গ্ৰহণ কৰা নাছিল বা সেয়াই গাড়ীকেইখনৰ কি হ'ল জনা নাযায় কিন্তু পাকিস্তানৰ সুকীয়া পাকিস্তানৰ ৰাষ্ট্ৰপ্ৰধান পাকিস্তানৰ বিভিন্ন মন্ত্ৰীয়ে সময়ে সময়ে বহু তেনেধৰণৰ গিফ্ট গ্ৰহণ কৰি আহিছে আমাৰ হাতত এখন দীঘলীয়া তালিকা আছে তেওঁলোকে গিফ্টবোৰ গ্ৰহণ কৰে ভেলুৱেশ্যন হয় তাৰপিছত সেইবোৰ বিক্ৰী কৰাৰ ঘটনা আছে চৌকত আজিজ আছিলে পাকিস্তানৰ প্ৰধানমন্ত্ৰী যেতিয়া পাৰভেজ মুশ্বাৰফ পাকিস্তানৰ ৰাষ্ট্ৰপ্ৰধান আছিল তেওঁ এখন টয়'টা লেক্সাছ গাড়ী পাইছিলে টয়'টা লেক্সাছ এখন দামী গাড়ী তেওঁ কি কৰিলে গাড়ীখনৰ মূল্যায়ন কৰিলে যিমান গাড়ীখনৰ মূল্য তাতকৈ কম ভেলুৱেশ্যন কৰা হ'ল আৰু 20% দি তেওঁ পিছদিনাখনেই গাড়ীখন বিক্ৰী কৰিলে পাৰভেজ মুশ্বাৰফ পাকিস্তানৰ ৰাষ্ট্ৰপ্ৰধান ডিক্টেটৰ আছিলে তেওঁৰ কাৰণে কোনো ৰুলেই নাছিলে যি তেওঁ গিফ্ট পাইছিল সকলো তেওঁৰ লগত ৰাখিছিল যেতিয়া মন যায় বিক্ৰী কৰিছিলে শ্বাহিদ খাকান আব্বাসী আৰু এজন পাকিস্তানৰ প্ৰধানমন্ত্ৰী আছিলে তেওঁ সেই ঠিক তেনেধৰণে তেওঁক বিভিন্ন সময়ত তেওঁৰ কাৰ্যকালত 10 কোটি টকাৰ জুৱেলাৰী পাইছিলে সেইবোৰো সকলোবোৰ তেওঁ 20-20% দি পেলাই হস্তগত কৰিছিল নৱাব শ্বৰীফ বৰ্তমান তেওঁ ভাতৃ পাকিস্তানৰ প্ৰধানমন্ত্ৰী শ্বাহবাজ শ্বৰীফৰ জ্যেষ্ঠ ভাতৃ নৱাব শ্বৰীফ প্ৰাক্তন পাকিস্তানৰ প্ৰধানমন্ত্ৰী তেওঁ বুলেট প্ৰুফ গাড়ী পাইছিলে বিভিন্ন ঘড়ী পাইছিলে সেইবোৰো তেওঁ কম মূল্যৰ ভেলুৱেশ্যন কৰি 10-20% দি সকলো তেওঁ হস্তগত কৰিছিলে গতিকে পাকিস্তানত তেনেকুৱা বহু উদাহৰণ আছে মই ক'লোঁ এগৰাকী প্ৰধানমন্ত্ৰীয়ে লেক্সাছ গাড়ী এখন পাইছিলে সেই গাড়ীখনত কম ভেলুৱেশ্যন কৰি 20% দি পিছদিনাখন আকৌ সেই গাড়ীখন বিক্ৰী কৰিছে বৃহৎ মূল্য তেনেধৰণেও পাকিস্তানৰ ৰাষ্ট্ৰপ্ৰধানবোৰে উপহাৰ পোৱা গিফ্টবোৰৰ লগত কৰে পাকিস্তানৰ ক্ষেত্ৰত এয়া সাধাৰণ ঘটনা
যদিও ইমরান খানেও একে ধরনের ঘটনায় ঘটাইছিল একে ধরনের কাম করেছিল কিন্তু ইমরান খানের বেলিকা পূর্বতে টোসা খানাক অবগত নকৰিয়ে সকলো বস্তু বিক্রি করেছিল গতিকে কবলৈ গলে আজি তারিখত পাকিস্তানের প্রাক্তন প্রধানমন্ত্রী ইমরান খান পাকিস্তান দলটির প্রাক্তন অধিনায়ক এসময়ত বিশ্বর অন্যতম এজন জনপ্রিয় ব্যক্তি ইমরান খান আজির তারিখত জেলের ভিতর তেওঁ সকলো হেরুয়াইছে তেওঁ পদবী হেরুয়াইছে তেওঁ নির্বাচনত অবতীর্ণ হব নোৱাৰিব কাৰণটো হৈছে তেওঁ এটা উপহার স্বরূপে পোৱাটা ঘড়ি বেচিছিল এটা আঙুঠি বেচিছিল এডাল কাফলিং বেচিছিল আর এটা সেই সামগ্রীসমূহ বেচিছিল ঘড়ির রোলেক্স ওয়াচ তিনিটা বেচিছিল গ্রেফ ওয়াচ এটা বেচিছিল কাফলিং বেচিছিল আর একটা পেন বেচিছিল গতি এই সামগ্রীসমূহ বেচার কারণে আজি বিপদত পড়িল ইমরান খান গতি ইমরান খান কিয় জেললৈ গল তার এক বিশ্লেষণ আগবঢ়ালো প্রিয় দর্শক শিরোনাম দখল করেছে ইমরান খান জেললৈ যাওয়া ঘটনাটে গতি অন্য সকলেও করেছিল কিন্তু অন্য সকলে নিয়ম যে নিয়ম পাকিস্তানত নিয়ম নির্ধারিত করে থাকা আছে সেই নিয়ম মতে করেছিল কিন্তু ইমরান খানে সেই নিয়ম বাইপাস করেছিল সেয়া আছিল বিশ্লেষণ কেনে পালে জানাব কিবা প্রশ্ন থাকলে আমার ইউটিউব হ্যান্ডেল আর ফেসবুক পেজত সেই প্রশ্ন আপনাদের সুদিব পারে আমি ইয়ার উত্তর দিবলে চেষ্টা করিম বক্তব্য রাখি থাকিব সমালোচনা করে থাকিব আপনার বক্তব্য সমালোচনা আমার কারণে চালিকা শক্তি ধন্যবাদ।